আজি হ'ল এক অক্টোবৰ আৰু আজিৰ এই দিনটোতে সমগ্ৰ ভাৰতবাসীৰ লগতে অসমবাসীৰ লগত ওলাইছে কেইবাটাও অতি গুৰুত্বপূৰ্ণ খবৰ গতিকে আপোনালোকে এই গুৰুত্বপূৰ্ণ খবৰকেইটাৰ সবিশেষ জানিবলৈ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই ল'ব কৃষকসকলৰ লগতে যিসকল ব্যক্তিয়ে নেকি এন আৰ চিৰ সময়ত বায়'মেট্ৰিক দিছিল সেইসকলে কেতিয়া আদাৰ পাব এই বিষয়ত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কি ঘোষণা কৰিলে এনেকুৱা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকিব আজিৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ ওলাইছে পি এম কিষাণ সন্মান নিধি যোজনালৈ ইয়াতে আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে যদি আপুনি পি এম কিষাণ সন্মান নিধিৰ ধন দুগুণ কৰিব বিচাৰে আপুনি এইটো সোনকালে কৰিব লাগিব তাৰপিছত যেতিয়াই কিস্তি আহিব সকলোৱে দুই হাজাৰ টকা পাব চাৰি হাজাৰ টকা দিব যদি আপুনি প্ৰদান কিষাণ সন্মান নিধিৰ অধীনত পঞ্জীয়ন কৰা নাই তেন্তে ত্ৰিছ ছেপ্টেম্বৰৰ ভিতৰত আপুনি এইটো সম্পূৰ্ণ কৰক অৰ্থাৎ আপুনি ত্ৰিছ ছেপ্তেম্বৰৰ ভিতৰত এপ্লাই কৰক তেনেক্ষেত্ৰত তেওঁলোকে চাৰি হাজাৰ টকা পাব তেওঁলোকে একেৰাহে দুটা কিস্তি পাব যদি আপোনাৰ আবেদন গ্ৰহণ কৰা হয় আপুনি অক্টোবৰ বা নৱেম্বৰৰ দুই দুই হাজাৰ টকা পাব তাৰপিছত ডিচেম্বৰ আপোনাক বেংক একাউণ্টত আকৌ দুই হাজাৰ টকাৰ কিস্তি এটা দিয়া হ'ব অৰ্থাৎ আপোনালোকে দুটাকৈ কিস্তি একেলগে লাভ কৰিব নৱেম্বৰ আৰু ডিচেম্বৰ মাহত তো আশা কৰোঁ আপোনাক নিশ্চয় আজিৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো জানিব পাৰিলে বোলক আজিৰ দ্বিতীয় গুৰুত্বপূৰ্ণ খবৰটো লৈ আগবাঢ়োঁ আজির দ্বিতীয় গুরুত্বপূর্ণ খবরটা লাগছে যের সকল নাকি শিক্ষিত আছে সেই সকলের আপনাদের দেখে পাইছে এস বি আই রিক্রুটমেন্ট টু থাউজেন্ড টুয়েন্টি ওয়ান এস বি আইত অফিস পথ চাকরি সুযোগ সুন্দর আবেদন কৰক সময় কম ইচ্ছুক আর যোগ্য প্রার্থী সকলে শীঘ্র আবেদন পাৰিব যদি আপুনি এজন যোগ্য ব্যক্তি হয় বা আপুনি শিক্ষিত অর্থাৎ আপনি নিবণ হয়েছে শিক্ষিত যদি তেহলে আপনাদের সোনালী সুযোগ কেন এস বি আই তাই বহু কেটার ইয়াৰ বাবে এপ্লাই কৰিব পাৰিব ভাৰতীয় ষ্টেট বেংকৰ ফালৰ পৰা এক বিজ্ঞপ্তি জাৰি কৰিছে স্পেচিয়েলিষ্ট কেডাৰ অফিচাৰৰ পদত নিয়োগৰ বাবে আবেদন পত্ৰ গ্ৰহণ কৰা আৰম্ভ হৈছে এছ বি আই ডকুমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ওৱান ইচ্ছুক আৰু যোগ্য প্ৰাৰ্থীসকলে শীঘ্ৰে আবেদন কৰিব পাৰে এই বিষয়ে অধিক জানিবলৈ প্ৰাৰ্থীসকলে এছ বি আইৰ অফিচিয়েল ৱেবছাইটত গৈ চাব পাৰে প্ৰাৰ্থীসকলৰ মূলত চুক্তিবৃত্তিত নিয়োগ কৰা হ'ব তো আশা কৰোঁ আপোনালোকে নিশ্চয় আজি দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰ জানিব পাৰিলে যে এছ বি আই ওলাই অহা যিটো পুষ্ট সেই পুষ্টৰ বিষয়ে তোমালোক আজি তৃতীয় গুৰুত্বপূৰ্ণ খবৰটোলৈ আগবাঢ়ক আজিৰ তৃতীয়টো গুৰুত্বপূৰ্ণ খবৰ ওলাইছে পেঞ্চনাৰসকলৰ বাবে আপোনালোকে নিশ্চয় এতিয়া দেখিবলৈ পাইছে কি কোৱা হৈছে পেঞ্চন নিয়ম পৰিৱৰ্তন ডিজিটেল জীৱন প্ৰমাণ পত্ৰ সম্পৰ্কীয় নিয়মটো এক অক্টোবৰৰ পৰা সলনি হৈ আছে এতিয়া দেশৰ আশী বছৰ বা তাতোকৈ অধিক বয়সৰ সকলো বৃদ্ধ পেঞ্চনাৰে দেশৰ সকলো মুখ্য ডাকঘৰৰ লাইফ টু চেণ্টাৰ ডিজিটেল জীৱন প্ৰমাণ পত্ৰ দাখিল কৰিবলৈ সক্ষম হ'ব ইয়াত ত্ৰিছ নৱেম্বৰলৈকে সময় দিয়া হৈছে জীৱন প্ৰমাণ পত্ৰ দাখিলৰ কাম ডাকঘৰৰ জৰিয়তে আৰম্ভ হ'ব সেয়েহে ভাৰতীয় ডাক বিভাগে জীৱন প্ৰমাণ পত্ৰ কেন্দ্ৰ আই ডি ইতিমধ্যে বন্ধ থাকিলে সময়মতে সক্ৰিয় হোৱাটো নিশ্চিত কৰিবলৈ কৈছে তো আশা কৰোঁ আপোনাক নিশ্চয় বুজি পাইছে যে পেঞ্চনাৰসকলৰ বাবে ওলাই এটা গুৰুত্বপূৰ্ণ খবৰ ত' ফ্ৰেণ্ডসকল বোলক আজিৰ চতুৰ্থ গুৰুত্বপূৰ্ণ খবৰটোলৈ আগবাঢ়োঁ আজিৰ চতুৰ্থ গুৰুত্বপূৰ্ণ খবৰটো ওলাইছে যদি আপুনি এন আৰ চিৰ সময়ত বায়'মেট্ৰিক দিছিল আৰু আপোনাৰ সেই বায়'মেট্ৰিকটো এতিয়াও প্ৰচেছত আছে তেনেক্ষেত্ৰত আপুনি কি কৰিব এই বিষয়ে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কিন্তু যোৱাকালি এক প্ৰতিবেদনত জনাইছিল ত' হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এই বিষয়ে কি জনালে সেই বিষয়ে জানো আহক সমস্যাবিলাক অসমত আধাৰ নহ'লেও সকলো কাম হ'ব পাৰে কিন্তু এইখিনিক আধাৰ মই দিব নোৱাৰোঁ কাৰণ উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশৰ আদালতে এইকেইখন বন্ধ কৰি থৈছে যে এই চল্লিছ লাখ মানুহে আধাৰ কাৰ্ড নাপাব আধাৰ কাৰ্ড আছে তেওঁলোকৰ ৰিলিজ নহ'ব বায়'মেট্ৰিকটো লোৱা আছে আৰু এইটো চুপ্ৰিম ক'ৰ্টৰ ৰায়ৰ ওপৰতটো মই একো বিশেষ কৰিব নোৱাৰোঁ কিন্তু আমি লিখিছোঁ এখন চিঠি আমাৰ এডভোকেটক যে বিষয়টো চুপ্ৰিম ক'ৰ্টৰ নলেজত আনিব লাগে বুলি আশা কৰোঁ আপোনালোকে নিশ্চয় জানিব পাৰিলে যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এন আৰ চি বায়মেট্ৰিকলৈ কি ঘোষণা কৰিলে তো আশা কৰোঁ আপোনালোকে নিশ্চয় জানিব পাৰিলে আজিৰ চতুৰ্থ গুৰুত্বপূৰ্ণ খবৰটো বোলক আজিৰ অন্তিম গুৰুত্বপূৰ্ণ খবৰটোলৈ আগবাঢ়োঁ আজিৰ অন্তিমটো গুৰুত্বপূৰ্ণ খবৰ ওলাইছে গেছ চিলিণ্ডাৰলৈ আৰু আপোনালোকে সকলোৱে জানে যে প্ৰতিটো মাহৰ এক তাৰিখে কিন্তু গেছ চিলিণ্ডাৰৰ মূল্য নিৰ্ধাৰণ কৰা হয় নতুন নিৰিখ নিৰ্ধাৰণ কৰা হয় সেয়েহে আপোনালোকে দেখিবলৈ পাইছে ইয়াতে কি কৈছে যোৱা মাহত য'ত নেকি নশ পঁচিছ টকা আছিল সেইটো আকৌ কিন্তু অক্টোবৰ মাহত ইয়াতে চাওক নশ পঞ্চাছ টকা কৰা হৈছে অৰ্থাৎ য'ত নেকি ছেপ্টেম্বৰ মাহত নশ পঁচিছ আছিল তাতে আপোনালোকে দেখিবলৈ পাইছে যে পঁচিছ টকা ভৰাই নশ পঞ্চাছ টকা কৰা হৈছে এইটো হ'ল বাক্সা ডিষ্ট্ৰিকৰ ক্ষেত্ৰত বৰফপতাৰ ক্ষেত্ৰত ঠিক তেনেকুৱা কৈ দিছে নশ দুটকাৰ সলনি নশ সাতাইছ টকা হৈছে অৰ্থাৎ পঁচিছ টকাকৈ কিন্তু আকৌ গেছ চিলিণ্ডাৰৰ মূল্য বৃদ্ধি হোৱা দেখিবলৈ পোৱা গৈছে তো আশা কৰোঁ আপোনালোকে নিশ্চয় দিনটোৰ কেইবাটাও অতি গুৰুত্বপূৰ্ণ খবৰ জানিব পাৰিলে যদি আপোনালোকে খবৰকেইটা জানিব পাৰে ভাল পালে তেনেহ'লে নিশ্চয় ভিডিঅ'টো এটা লাইক কৰিব আৰু আগলৈ এনেকুৱা হেল্প ল'লাৰ গুৰুত্বপূৰ্ণ খবৰসমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব